নমস্কাৰ পি আৰ নলেজ ৱৰ্ল্ড চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। সুন্দৰী মানেই ধুনীয়া, নহয়নে? কিন্তু কেতিয়াবা শুনিছানে এই সুন্দৰী নামৰে কোনোবা গছৰ কথা, আৰু তাৰ নামেৰেই কোনোবা বনাঞ্চল বা অৰণ্যৰ নাম, আৰু তাত কি কি প্ৰাণীয়ে বাস কৰে? সাগৰৰ পানী লুণীয়া বুলি আমি সকলোৱে জানো, নহয়নে? এনেকুৱা লুণীয়া বা লৱণাক্ত পানীত কি কি মূল্যৱান আপুৰুগীয় উদ্ভিদ পোৱা যায় ইত্যাদি বিষয়সমূহ জানিবলৈ আজিৰ এই ভিডিঅ'টি সম্পূৰ্ণ চাওক। আৰু লগতে যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে প্লিজ পলম নকৰি ছাবস্ক্ৰাইব কৰি লওক, আৰু ভিডিঅ'টি ভাল লাগিলে লাইক কৰি দিব। এই সুন্দৰী গছৰে নামাকৃত এই বনাঞ্চলখনৰ নাম হ'ল সুন্দৰবন। 1973 চনত এই অঞ্চলটো সুন্দৰবন ব্যাঘ্ৰ প্ৰকল্প হিচাপে ঘোষিত হয়। 1977 চনত 2,58,500 হেক্টৰ আয়তনৰ বিশিষ্ট এলেকা, 1,33,000 হেক্টৰৰ মূল এলেকা বন্যপ্ৰাণী অভয়াৰণ্যৰ মৰ্যাদা পায়। আৰু 1984 চনত 4 মে' তাৰিখত সুন্দৰবন ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষিত হয়। 1997 চনৰ 6 ডিচেম্বৰৰ দিনা ইউনেস্কো বিশ্ব ঐতিহ্যবাহী স্থান বুলি স্বীকৃতি লাভ কৰে। এই ৰাষ্ট্ৰীয় উদ্যানখনেই হ'ল বেংগল টাইগাৰৰ সংৰক্ষণাগাৰসমূহৰ অন্যতম এখন। এই বায়'স্ফিয়াৰ ৰিজাৰ্ভখন বংগসাগৰৰ পাৰৰ গাংগেয় বদ্বীপ অঞ্চলত অৱস্থিত। সুন্দৰবনৰ মুঠ আয়তনৰ পানী আৰু স্থলভাগ মুঠ 1,00,000 বৰ্গ কিলোমিটাৰ। তাৰ 40,000 বৰ্গ কিলোমিটাৰ ভাৰতৰ পশ্চিমবংগ আৰু 60,000 বৰ্গ কিলোমিটাৰ বাংলাদেশৰ অন্তৰ্গত। এইখন গংগা, ব্ৰহ্মপুত্ৰ, মেঘনা, বদ্বীপ সমভূমিৰ এটা অবিচ্ছেদ্য অংশ। দক্ষিণ আৰু দক্ষিণ পূব এছিয়াৰ উপকূলীয় এই বিস্তৃত অঞ্চলৰ নামেই হ'ল সুন্দৰবন। পৃথিৱীৰ অন্যতম বিলুপ্তপ্ৰায় প্ৰাচীনতম উদ্ভিদ মেনগ্ৰোভ, আৰু এই মেনগ্ৰোভ উদ্ভিদ থকা ঠাইখনেই হ'ল সুন্দৰবন। বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ মেনগ্ৰোভৰ স্থান দখল কৰিছে এই সুন্দৰবন। ভাৰতৰ তামিলনাডু আৰু অন্ধ্ৰপ্ৰদেশৰ উপকূলীয় অঞ্চলতো এই মেনগ্ৰোভ উদ্ভিদ দেখিবলৈ পোৱা যায়। এই মেনগ্ৰোভ উদ্ভিদৰ বিশেষত্ব হ'ল শিপা আৰু তাৰ গুৰিভাগ পানীত বুৰ গৈ থকা। এই বনাঞ্চলখন সুন্দৰী গছেৰে ভৰাৰ কাৰণে সুন্দৰবন নামেই নামাকৰণ কৰা হৈছে। পূবপিনৰ পৰা ভাৰতৰ হুগলী নৈ আৰু পশ্চিমে বাংলাদেশৰ বলেশ্বৰ নদীৰলৈকে ইয়াৰ সীমা। উত্তৰৰ হিমালয় পৰ্বতৰ পৰা নামি অহা গংগা, ব্ৰহ্মপুত্ৰ আৰু মেঘনা, এই 3খন নদীৰ মিলনস্থল হ'ল এই সুন্দৰবন অৰণ্য। এই অঞ্চলতেই চান্দ্ৰ সদাগৰৰ যি ৰাজ্য আছিল, সেই ৰাজ্যৰ কিছু অৱশেষ ইয়াত পোৱা গৈছে। 3য়োদশ শতিকাৰ মোগল সাম্ৰাজ্যৰ সময়ত তৃতীয় সম্ৰাট আকবৰৰ সৈন্য সামন্তৰ আক্ৰমণৰ পৰা বাচি থাকিবলৈ বহু লোকে এই সুন্দৰবন বনাঞ্চলত আশ্ৰয় লৈছিল। সেই পলায়নকাৰীৰ দ্বাৰা নিৰ্মিত বাসস্থানবিলাক 7য়োদশ শতিকাত পৰ্তুগীজ জলদস্যুসকলৰ হাতলৈ গুচি যায়। এতিয়াও ইয়াত বহু লোকে বসবাস কৰে, আৰু তাৰ প্ৰধান জীৱিকা হ'ল মাছ ধৰা আৰু মৌৰ সংগ্ৰহ কৰা। মূৰৰ পিছফালে 1খনকৈ মুখা পিন্ধে, য'ত সিহঁতক আক্ৰমণ কৰাৰ পৰা বিৰত ৰাখে। ধাৰণা হৈছেনে কিহৰ আক্ৰমণৰ পৰা ভয়? সেয়া হ'ল সেই উদ্যানখনত থকা ৰয়েল বেংগল টাইগাৰ। এই বিশ্ববিখ্যাত প্ৰজাতিৰ বাঘবিলাকৰ মুঠ দৈৰ্ঘ্য প্ৰায় 10 ফুট, য'ত নেজৰ দৈৰ্ঘ্যই প্ৰায় 3 ফুটকৈ হয়। ওজনৰ দিশতো গড়ে 200ৰ পৰা 250 কিলোগ্ৰাম পৰ্যন্ত এই বাঘবিলাকৰ ওজন হয়।
আজিলৈকে ইয়াত উদ্ধাৰ হোৱা সবাতোকৈ ডাঙৰ বাঘটোৰ ওজন আছিল 325 কিলোগ্রাম। ইহঁতে হৰিণ, মহ, মানুহ আদি চিকাৰ কৰি জীৱিকা নিৰ্বাহ কৰে। বিজ্ঞানীসকলৰ অধ্যয়ন অনুসৰি দক্ষিণ এছিয়াত 2500টামান ৰয়েল প্ৰজাতিৰ বাঘ আছে আৰু তাৰ 10 ভাগেই এই সুন্দৰবন উদ্যানত বসবাস কৰে। ইয়াত চিত্ৰা হৰিণাও প্ৰচুৰ পৰিমাণে দেখিবলৈ পোৱা যায়। পূৰ্বৰ 1.5 লাখ হৰিণৰ ভিতৰত বৰ্তমানে সেই সংখ্যা কমি গৈ মাত্ৰ 30,000মানে হৈছেগৈ। আৰু ইয়াত বিলুপ্ত হোৱা এবিধ গঁড়, যাৰ নাম হ'ল জাভান ৰাইনচৰ্ছ, শিংবিহীন গঁড়, যি এতিয়া আৰু এই সুন্দৰবনত পাবলৈ নাই। ৰঙা কেঁকোৰা এই সুন্দৰবন নদীৰ দাঁতিত পোৱা যায় আৰু ইয়াত মুঠ 7 প্ৰজাতিৰ কেঁকোৰা দেখিবলৈ পোৱা যায়। এই বনভূমি লৱণযুক্ত ক্ষুদ্ৰ আয়তনৰ এটি দ্বীপমালা। 1903 চনৰ গৱেষণা মতে সৰ্বমুঠ 245টি শ্ৰেণী আৰু 334টি প্ৰজাতিৰ উদ্ভিদ থকা বুলি সন্ধান লাভ কৰিছে। ইয়াত গলপাতা গছ, সুন্দৰী গছ, গেৱা গছ আদি উদ্ভিদ প্ৰচুৰ পৰিমাণে পোৱা যায়। জৈৱ বৈচিত্ৰৰ দিশত 120 প্ৰজাতিৰ মাছ, 270 প্ৰজাতিৰ চৰাই, 42 প্ৰজাতিৰ স্তন্যপায়ী, 35টি সৰীসৃপ আৰু 8টি উভচৰ প্ৰজাতিৰ আবাসস্থল এই জোৱাৰভাটাৰ জলাভূমি সুন্দৰবন। বাংলাদেশ অধ্যুষিত সুন্দৰবনত প্ৰতি বছৰে প্ৰায় 100ৰ পৰা 250জন মানুহ ৰয়েল বেংগল টাইগাৰৰ দ্বাৰা মৃত্যু হয়। বনভূমি 31.1% অৰ্থাৎ 1874 বৰ্গ কিলোমিটাৰ জুৰি নদী, নলা, হাবি আৰু বিল মিলি এই সুন্দৰবন বনাঞ্চল। সুন্দৰবন বনাঞ্চললৈ যাত্ৰা কৰাৰ আগতে স্থানীয় জিলাৰ মানুহবোৰে এই আক্ৰমণৰ পৰা ৰক্ষা পাবৰ কাৰণে বনদেৱী বা বনবিবীৰ প্ৰাৰ্থনাৰ লগতে ধৰ্মীয় আচাৰ অনুষ্ঠান পালন কৰে। সুন্দৰবন বনাঞ্চলৰ বিষয়ে থকা তথ্য আজিলৈ এইখিনিয়ে। আগলৈ এনেকুৱা নতুন কিছু তথ্য লৈ আপোনালোকৰ সন্মুখত আকৌ উপস্থিত হ'ম। যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, প্লিজ ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, থেংক ইউ।